এটা বিগ ব্রেকিং নিউজ 12 মার্চ লোকসভা নির্বাচন দিন ঘোষণা আছে সম্ভাবনা নির্বাচন দিন ঘোষণা কৰিবলৈ সাজু হৈছে দেখৰ নির্বাচন আয়োগ পাঁচৰ পৰা সাতটা পৰ্যায়ত অনুষ্ঠিত হ'ব পাৰে নির্বাচন সমান্তৰালকৈ সাজু কৰি তোলা হৈছে প্ৰশাসনক সংবাদ মেলৰ জৰিয়তে দেখৰ নির্বাচন আয়োগে ঘোষণা কৰিব দিন কিন্তু সমান্তৰালকৈ আমি জনাইছো যে 12 মার্চ লোকসভা নির্বাচনৰ দিন ঘোষণাৰ সম্ভাৱনা আছে নির্বাচনৰ দিন ঘোষণা কৰিবলৈ এতিয়া দেখৰ নির্বাচন আয়োগ সম্পূৰ্ণৰূপে সাজু হৈ পৰিছে পাঁচৰ পৰা সাতটা পৰ্যায়ত অনুষ্ঠিত হ'ব পাৰে নির্বাচন সমান্তৰাল কৈ হাজু কৰি তোলা হৈছে প্ৰশাসনক আৰু 12 মাৰ্চ লোকসভা নিৰ্বাচনৰ দিন আছে ঘোষণাৰ সম্ভাৱনা আৰু ইতিমধ্যে জনাইছো যে দিন ঘোষণা কৰিবলৈ দেশৰ নিৰ্বাচনে হাজু হৈ পৰিছে পাঁচৰ পৰা সাতটাকৈ পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হ'ব পাৰে আৰু এতিয়া হাজু কৰি তোলা হৈছে প্ৰশাসনক সমান্তৰালভাৱে হাজু হৈ পৰিছে সংবাদ মেলৰ জৰিয়তে অতি শীঘ্ৰে দেশৰ নিৰ্বাচন আয়োগে দিন ঘোষণা কৰিব সম্ভাৱনা আছে যে 12 মাৰ্চতেই লোকসভা নিৰ্বাচনৰ দিন ঘোষণাৰ সম্ভাৱনা ইতিমধ্যে নিৰ্বাচনী গৰম বতাহ বলি গৈছে সমগ্র দেশত ৰাজনৈতিক দলবোৰৰ মাজত তৎপৰতা পৰিলক্ষিত হৈছে প্ৰতিটো ৰাজনৈতিক দলে কথাৰ কথাকতিত লিপ্ত হৈছে আৰু স্বাভাৱিকতে লোকসভা নিৰ্বাচনৰ দিন অতি সোনকালে ঘোষণা কৰিব কিন্তু 12 মাৰ্চত লোকসভা নিৰ্বাচনৰ দিন ঘোষণাৰ পূৰ্ণ সম্ভাৱনা আছে এই মুহূৰ্তৰ সবাতোকৈ ডাঙৰ খবৰ আমি জনাইছো নিৰ্বাচনৰ দিন ঘোষণা কৰিবলৈ সাজু হৈছে দেশৰ নিৰ্বাচন আয়োগ পাঁচৰ পৰা সাতটা পৰ্যায়ত অনুষ্ঠিত হ'ব পাৰে নিৰ্বাচন সমান্তৰালকৈ সাজু কৰি তোলা হৈছে প্ৰশাসনক সকলো যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰা হৈছে মাত্ৰ এতিয়া নিৰ্বাচন আয়োগে ঘোষণা কৰিবলৈহে বাকী অতি শীঘ্ৰে হয়তো নিৰ্বাচন আয়োগে ঘোষণা কৰিব দিন কিন্তু 12 মাৰ্চত 12 মাৰ্চৰ পৰা লোকসভা নিৰ্বাচনৰ দিন ঘোষণাৰ সম্ভাৱনা আছে নিৰ্বাচনৰ দিন ঘোষণা কৰিবলৈ সাজু হৈছে দেশৰ নিৰ্বাচন আয়োগ পাঁচৰ পৰা সাতটা পৰ্যায়ত অনুষ্ঠিত হ'ব নিৰ্বাচন প্ৰশাসন সম্পূৰ্ণৰূপে সাজু হৈ পৰিছে আশা কৰা হৈছে যে 12 মাৰ্চতে দেশৰ নিৰ্বাচন আয়োগে দিন ঘোষণা কৰিব পাঁচৰ পৰা সাতটা পৰ্যায়ত হ'ব এইবাৰ নিৰ্বাচন এয়া সম্ভাৱনা ব্যক্ত কৰা হৈছে কিন্তু 12 মাৰ্চতে লোকসভা নিৰ্বাচনৰ দিন ঘোষণাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু ইতিমধ্যে আমি জনাইছো যে সমান্তৰালভাৱে প্ৰশাসনো সম্পূৰ্ণৰূপে সাজু হৈ পৰিছে আগন্তুক লোকসভা নিৰ্বাচনৰ বাবে ইতিপূৰ্বে সম্ভাৱনা ব্যক্ত কৰা হৈছিল এটা মহলে সম্ভাৱনা ব্যক্ত কৰি কৈছিল যে ফেব্ৰুৱাৰী মাহতে হয়তো নিৰ্বাচনৰ দিন ঘোষণা কৰিব নিৰ্বাচন আয়োগে কিন্তু ফেব্ৰুৱাৰী মাহত ঘোষণা নকৰিলে ইতিমধ্যে ফেব্ৰুৱাৰী মাহ শেষ হোৱাৰ পৰ্যায়ত আহি পৰিছে হয়তো এতিয়া 12 মাৰ্চতে নিৰ্বাচনৰ দিন ঘোষণা কৰা হ'ব পাঁচৰ পৰা সাতটা পৰ্যায়ত অনুষ্ঠিত হ'ব পাৰে নিৰ্বাচন আমাৰ জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকাৰ পৰা অধিক তথ্য আমি বিচাৰিম বিজু তথ্য লাগে অধিক সাধাৰণ নিৰ্বাচন লোকসভা নিৰ্বাচন 18 সংখ্যক এই নিৰ্বাচনৰ বাবে পূৰ্ণ প্ৰস্তুতি ইতিমধ্যে সম্পন্ন কৰিছে দেশৰ নিৰ্বাচন আয়োগ আৰু ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই এই ক্ষেত্ৰত আমাৰ হাতত যিসমূহ তথ্য আছে যে দেশৰ আটাইকেইখন ৰাজ্য কেন্দ্ৰীয় শাসিত ৰাজ্যৰ যিসমূহ নিৰ্বাচনী বিষয়া আছে মুখ্য নিৰ্বাচনী বিষয়া আছে সেইসকললৈ ইতিমধ্যে বাৰ্তা প্ৰেৰণ কৰা হৈছে আৰু 18 সংখ্যক লোকসভা নিৰ্বাচনৰ বাবে সাজু হ'বৰ কাৰণে কেতবোৰ বাৰ্তা কেতবোৰ নিৰ্দেশনা জাৰি কৰা হৈছে এই মুহূৰ্তত ডাঙৰ খবৰটোৱে হ'ল যে সমগ্ৰ দেশত যেনেধৰণৰ এক নিৰ্বাচনী কুচকাৱাজ আৰম্ভ হৈছে প্ৰতিটো ৰাজনৈতিক দলে বিশেষ তৎপৰতা তেওঁলোকৰ নিৰ্বাচনী ব্লু প্ৰিণ্ট আৰম্ভ কৰিছে তেনে সন্দিখনত দেশৰ নিৰ্বাচন আয়োগে 12 মাৰ্চৰ দিনটোত খুব সম্ভৱতঃ আনুষ্ঠানিকভাৱে 18 সংখ্যক লোকসভা নিৰ্বাচনৰ দিনটো সংবাদমেল যোগে ঘোষণা কৰাৰ পূৰ্ণ সম্ভাৱনা আছে এই ক্ষেত্ৰত আমাৰ হাতত যিসমূহ তথ্য আহিছে যে যিসমূহ তথ্যৰ আধাৰত আমি এই কথাটো ক'ব বিচাৰিছোঁ যে 11 মাৰ্চৰ পাছত অৰ্থাৎ 12 মাৰ্চৰ দিনটোত দেশৰ নিৰ্বাচন আয়োগে ECIৰ মুখ্য কাৰ্যালয়ত সংবাদমেল আয়োজন কৰাৰ সম্ভাৱনা আছে আৰু সেই দিনটোতে 12 মাৰ্চৰ দিনটোতে দেশৰ 18 সংখ্যক লোকসভা নিৰ্বাচনৰ অধিক তেওঁ দিন বাৰ ঘোষণা কৰাৰ সম্ভাৱনা আছে আমাৰ হাতত যিসমূহ তথ্য আহিছে যে দেশৰ প্ৰধানমন্ত্ৰী কাৰ্যালয়ৰ পৰা কেতবোৰ তথ্য আহিছে যে 11 মাৰ্চলৈকে দেশৰ প্ৰধানমন্ত্ৰীৰ বিভিন্ন ভ্ৰমণসূচী আছে বিভিন্ন কাৰ্যসূচী আছে কিন্তু 11 মাৰ্চৰ পাছত আৰু কোনো ধৰণৰ কাৰ্যসূচী প্ৰধানমন্ত্ৰী কাৰ্যালয়ত নাই বা প্ৰধানমন্ত্ৰী নাই ঠিক একেদৰে কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ পৰা আৰম্ভ কৰি ইউনিয়ন মিনিষ্টাৰসকল কেন্দ্ৰীয় মন্ত্ৰীসকলৰ যি ভ্ৰমণসূচী আছে বা অন্যান্য কাৰ্যসূচী আছে 11 মাৰ্চৰ পাছত কিন্তু সেই কাৰ্যসূচীসমূহ নাই বুলি আমাৰ হাতত তথ্য আহিছে ঠিক একেদৰে দিছপুৰৰ এক সূত্ৰ সদৰি কৰা মতে যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ যিসমূহ ভ্ৰমণসূচী আছে বা আনুষ্ঠানিক চৰকাৰী কাৰ্যক্ৰমণিকা আছে 11 মাৰ্চলৈকেহে আছে তাৰ পাছত কিন্তু 11 মাৰ্চৰ পাছত কি হ'ব সেই লৈ পেলাই কোনো ধৰণৰ চৰকাৰী কাৰ্যসূচী আগতীয়াকৈ নিৰূপণ কৰা হোৱা নাই এই ফালৰ পৰা প্ৰধানমন্ত্ৰী কাৰ্যালয়
কেন্দ্রীয় গৃহমন্ত্রী বা অন্যান্য কেন্দ্রীয় মন্ত্রী সকলৰ কাৰ্যালয় সমূহৰ যি সমূহ তথ্য সেই সমূহক পৰ্যবেক্ষণ কৰি আৰু মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ কাৰ্যসূচী আৰু পূৰ্ব নিৰ্ধাৰিত সূচী এই সমূহ বিশ্লেষণ কৰি এটা কথা কব পৰা যায় যে খুব সম্ভৱত 11 মাৰ্চৰ লৈকে সকলো ভ্ৰমণসূচী বা কাৰ্যসূচী চৰকাৰী কাৰ্যসূচী তেওঁলোকে 11 মাৰ্চ লৈকে কৰিব তাৰ পাছত আৰু তেওঁলোকে স্বাভাৱিকতে যেতিয়া নিৰ্বাচন আয়োগে দিন ঘোষণা কৰিব তাৰ পাছতেই অধিসূচনা জাৰি হৈ যাব আৰু তেতিয়া তাৰ পাছত কাম কৰাৰ ক্ষেত্ৰত বিশেষকৈ নিৰ্বাচনী প্ৰচাৰেই হওক বা আন আন ক্ষেত্ৰত বহুখিনি অসুবিধা হয়তো সৃষ্টি হ'ব পাৰে সেইবাবে হয়তো 11 মাৰ্চ লৈকে কাৰ্যসূচী ৰখা হৈছে কিন্তু মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই কৈছিল যে বহাগ বিহুৰ সময়ত যাতে অসমত নিৰ্বাচন অনুষ্ঠিত নহয় তাৰ বাবে তেওঁ আহ্বান জনাব এতিয়া পাছৰ পৰা সাতটা পৰ্যায়ত হ'ব অসমৰ ক্ষেত্ৰত অসমৰ বেলিকা যদি আমি চাবলৈ যাওঁ কেনে হ'ব পাৰে কেনে ধৰণে কোনখিনি সময়ত নিৰ্বাচন হ'ব পাৰে অসমত হয় অসমৰ বিষয়টো এতিয়ালৈকে স্পষ্ট হোৱা নাই আৰু কিছু মুহূৰ্তৰ পাছত আমি এই গোটেই অসমত কেনেধৰণৰ নিৰ্বাচন হ'ব কেইটা পৰ্যায়ত হ'ব আৰু কেতিয়া হ'ব সেই বিষয়টো লৈ পেলাই আমি পৰৱৰ্তী বাতৰিত এই গোটেই বিষয়টো আমি ৰাইজক জনাম কিন্তু এই মুহূৰ্তৰ ডাঙৰ খবৰটোৱে হ'ল যে দেশৰ নিৰ্বাচন আয়োগ সাজু হৈছে আৰু 18 সংখ্যক লোকসভা নিৰ্বাচনৰ দিন বাৰ ঘোষণা কৰাৰ বাবে তেওঁলোক সাজু হৈছে আৰু ইতিমধ্যে দেশৰ আটাইকেইখন ৰাজ্যৰ মুখ্য নিৰ্বাচনী বিষয়াসকল আৰু কেন্দ্ৰীয় শাসিত ৰাজ্যসমূহৰ নিৰ্বাচনী বিষয়াসকলক বিশেষ বাৰ্তা প্ৰেৰণ কৰা হৈছে 11 মাৰ্চলৈকে প্ৰধানমন্ত্ৰীৰ পৰা আৰম্ভ কেন্দ্ৰীয় মন্ত্ৰীবৰ্গ বাকী মুখ্যমন্ত্ৰী সকলোৰে ভ্ৰমণসূচী কাৰ্যসূচী আছে চৰকাৰী কাৰ্যসূচী তাৰ পাছত নাই আৰু 12 মাৰ্চৰ দিনটো খুব সম্ভৱত দেশৰ নিৰ্বাচন আয়োগে ঘোষণা কৰিব আৰু পাছৰ পৰা সাতটা পৰ্যায়ত সমগ্র দেশত এই 18 সংখ্যক লোকসভা নির্বাচন অনুষ্ঠিত হব প্রাঞ্জল তার পূর্বে মই আৰু এটা কথা দর্শক জানাব বিচাৰিম যে 11 মার্চর আগলৈকে অসমত প্রধানমন্ত্রী নরেন্দ্র মোদী দুবারতকৈ বেছি অসম ভ্রমণসূচীৰ কাৰ্যসূচী হওয়ার পূর্ণ সম্ভাবনা আছে দুবারতকৈ বেছি অসমলৈকে তেওঁ অহাৰ পূর্ণ সম্ভাবনা আছে ঠিক একেদরে 11 মার্চর পূর্বলৈকে কেন্দ্রীয় গৃহমন্ত্রীর পৰা আৰম্ভ কৰি ছগৰাকী কেন্দ্ৰীয় মন্ত্ৰীয়ে অসম ভ্ৰমণ কৰিব 11 মাৰ্চৰ পূৰ্বে নিশ্চয় ধন্যবাদ বিজু ডেকা আৰু বিজয় জনাইছে যে 12 মাৰ্চত লোকসভা নিৰ্বাচনৰ দিন ঘোষণাৰ সম্ভাৱনা আছে আৰু পাছৰ পৰা সাতটা পৰ্যায় যিহেতু হ'ব নিৰ্বাচন গতিকে আৰু কিছু সময় পিছত হয়তো অসমৰ ক্ষেত্ৰত কি হ'ব বা কিমান সময়ত অসমত নিৰ্বাচন অনুষ্ঠিত কৰাৰ সম্ভাৱনা আছে সেয়া কিছু সময় পিছত জানিব পৰা যাব কিন্তু ইতিমধ্যেই অতি শীঘ্ৰেই নিৰ্বাচন আয়োগে 12 মাৰ্চত সম্ভৱতঃ দিন ঘোষণা কৰিব আগন্তুক লোকসভা নিৰ্বাচনৰ